জুবিন, জুবিন এতিয়া বেগ, এয়া জুবিন বলিয়া রাইজ। জুবিনৰ অনুষ্ঠানৰ মাজত ধূলিবালিৰ নৃত্য। প্ৰিয় শিল্পীজনক দেখিলেই যুৱ প্ৰজন্ম হৈ পৰে এইদৰে মতলীয়া। জুবিন বুলি ক'লেই আপোন পাহৰা হৈ পৰে অনুৰাগী। ৰেইন ডান্স, বোকা ডান্সৰ পিছত কেমেৰাত আবদ্ধ ধূলিবালি নৃত্য। যোৰহাটত জুবিন গাৰ্গৰ অনুষ্ঠানৰ মাজত একাংশ যুৱকে ধূলিৰ বতাহত উৰুৱাই উপভোগ কৰিলে অনুষ্ঠান। অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গৰ গীতৰ তালে তালে হাজাৰ হাজাৰ দৰ্শকে নাচি বাগি আনন্দ কৰিলে। জনতাই চিঞৰিছে, জয় জুবিন দা, জয় জুবিন দা। সঁচাই, অসমত চেলিব্ৰিটি বুলি ক'লেই যেন একমাত্ৰ জুবিন গাৰ্গ। সকলোৰে লগত মিলি যাব পৰা, দুখীয়াৰ দুখত কান্দিব পৰা এইজনেই জুবিন গাৰ্গ, যাক আপোন বুলি ভাবে অনুৰাগীয়ে। যোৰহাটৰ পৰা জিন্তু দেউধাই ফুকনৰ ৰিপৰ্ট, টাইম 8।